নমস্কাৰ বন্ধু-বান্ধৱীসকল, আপোনালোক সকলোকে মোৰ ষ্টাডি ইউনিয়ন ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। আজি মই আপোনালোকৰ মাজলৈ ষ্টাটিক জিকেৰ 25টা কুৱেশ্যন লৈ আহিছোঁ আৰু এইটো মোৰ পাৰ্ট 2 ভিডিঅ' হয়। যদিহে আপোনালোকে পাৰ্ট 1 ভিডিঅ'টো চোৱা নাই তেতিয়াহ'লে আপোনালোকে মোৰ চেনেলত গৈ আপোনালোকে পাৰ্ট 1 ভিডিঅ'টো চাই ল'ব পাৰিব। এতিয়া আহক আমি বেছি দেৰি নকৰি আপোনালোকৰ মাজলৈ মই প্ৰশ্নসমূহ লৈ আহোঁ। আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব ভালদৰে, কাৰণ কুৱেশ্যনসমূহ বিৰাট ইম্পৰ্টেণ্ট হয়। এতিয়া আহক আমি প্ৰথম প্ৰশ্নটোলৈ আহোঁ। প্ৰথম প্ৰশ্নটোত কৈছে, অসমৰ কোনখন জিলা সৰ্বপ্ৰথম ধঁপাত নিষিদ্ধ হিচাপে ঘোষণা কৰা হৈছিল? আৰু ইয়াত 4টা অপশ্যন দিয়া আছে। প্ৰথম অপশ্যনটো দিয়া আছে কৰিমগঞ্জ, দ্বিতীয়টো দিয়া আছে গোলাঘাট, তৃতীয়টো দিয়া আছে যোৰহাট আৰু চতুৰ্থটো দিয়া আছে লখিমপুৰ। আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন গ, যোৰহাট। ইয়াৰ পিছত নেক্সট কুৱেশ্যন, অসম চৰকাৰে গঠন কৰা বিশেষ মহিলা কামাণ্ডো বাহিনী হৈছে? ইয়াত 4টা অপশ্যন দিয়া আছে আৰু তাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন ক, বীৰাংগনা। ইয়াৰ পিছত নেক্সট কুৱেশ্যন, অসমত ডিগবৈ দৌল ক্ষেত্ৰ কোন চনত আৱিষ্কৃত হৈছিল? এইটো প্ৰায় আহি থাকে কুৱেশ্যনটো পৰীক্ষাত, গতিকে আপোনালোকে এইটো প্ৰশ্নৰ উত্তৰটো ভালদৰে মনত ৰাখি থ'ব। ইয়াত 4টা অপশ্যন দিয়া আছে আৰু সেই অপশ্যনকেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন গ, 1889 চনত। ইয়াৰ পিছত নেক্সট কুৱেশ্যন, কোন চনত অসমত বনৰীয়া চাহ গছ আৱিষ্কৃত হৈছিল? ইয়াত 4টা অপশ্যন দিয়া আছে আৰু তাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন ক, 1823 চনত। এইটো আপোনালোকে মনত ৰাখি দিব। ইয়াৰ পিছত নেক্সট কুৱেশ্যনলৈ আগবাঢ়োঁ আমি। আৰু নেক্সট কুৱেশ্যন আছে, ভাৰতৰ প্ৰথম অসমীয়া ৰাষ্ট্ৰপতি কোন আছিল? ইয়াত 4টা অপশ্যন দিয়া আছে। অপশ্যন এ ক দিয়া আছে ভিভি গিৰি, অপশ্যন খ ফখৰুদ্দিন আলী আহমেদ, অপশ্যন গ ডক্টৰ জাকিৰ হুছেইন আৰু অপশ্যন ঘ জ্ঞানী জাইল সিং। আৰু ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন খ, ফখৰুদ্দিন আলী আহমেদ। আৰু আপোনালোকে ইয়াৰ লগতে এটা কথা মনত ৰাখিব যে বৰ্তমান অসমৰ বৰ্তমান ভাৰতৰ ৰাষ্ট্ৰপতি কোন? এতিয়া বৰ্তমান ভাৰতৰ ৰাষ্ট্ৰপতি হৈছে দ্ৰৌপদী মুৰ্মু। এইটো যিসকলে নাজানে ভালদৰে মনত ৰাখি থ'ব। আৰু ভাৰতৰ প্ৰথম ৰাষ্ট্ৰপতি কোন সেইটো আপোনালোকে মনত ৰাখিব। ভাৰতৰ প্ৰথম ৰাষ্ট্ৰপতি আছিল ৰাজেন্দ্ৰ প্ৰসাদ। এইটো আপোনালোকে মনত ৰাখি থ'ব, কেতিয়াবা সোধে পৰীক্ষাত, ৰাজেন্দ্ৰ প্ৰসাদ। ইয়াৰ পিছত নেক্সট কুৱেশ্যন, ইংৰাজৰ বিৰুদ্ধে যুঁজ দিয়া প্ৰথমজন অসমীয়া কোন আছিল? ইয়াত 4টা অপশ্যন দিয়া আছে আৰু তাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন খ, গমধৰ কোঁৱৰ। গমধৰ কোঁৱৰেই প্ৰথমে ইংৰাজৰ বিৰুদ্ধে যুঁজ দিয়া প্ৰথম অসমীয়া আছিল। ইয়াৰ পিছত নেক্সট কুৱেশ্যন, গুৱাহাটী চাহ নিলাম কেন্দ্ৰ কোন চনত স্থাপিত হৈছিল? ইয়াত 4টা অপশ্যন দিয়া আছে আৰু তাৰ ভিতৰত শুদ্ধ উত্তৰ হৈছে অপশ্যন ক, 1970 চনত। ইয়াৰ পিছত নেক্সট কুৱেশ্যন, 1930 চনৰ ঘূৰণীয়া মিজমেলত অসমৰ প্ৰতিনিধি হিচাপে কোন আছিল? আৰু ইয়াত 4টা অপশ্যন দিয়া আছে আৰু তাৰ ভিতৰত শুদ্ধ উত্তৰ হৈছে অপশ্যন ক, চন্দ্ৰধৰ বৰুৱা। চন্দ্ৰধৰ বৰুৱাই 1930 চনৰ যি প্ৰথম ঘূৰণীয়া মেজমেল হৈছিল, সেই প্ৰথম ঘূৰণীয়া মেজমেলত অসমৰ প্ৰতিনিধি হিচাপে আছিল। আৰু নেক্সট কুৱেশ্যন, ইয়াৰ পিছত চুতীয়া ৰাজ্যৰ অন্তিমজন ৰজা কোন আছিল? ইয়াত 4টা অপশ্যন দিয়া আছে আৰু তাৰ ভিতৰত শুদ্ধ উত্তৰ হৈছে অপশ্যন ক, নীতিপাল। আৰু বীৰপাল হৈছে চুতীয়াসকলৰ প্ৰথমজন ৰজা। এইটো আপোনালোকে মনত ৰাখি দিব ইয়াৰ লগতে। ইয়াৰ পিছত নেক্সট কুৱেশ্যন, বদন চন্দ্ৰ বৰফুকনক কোনে হত্যা কৰিছিল? এইটো প্ৰায় আহি থাকে পৰীক্ষাত, গতিকে আপোনালোকে ভালদৰে মনত ৰাখি দিব। আৰু ইয়াতে 4টা অপশ্যন দিয়া আছে আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন খ, ৰূপসিং সুবেদাৰ। ইয়াৰ পিছত নেক্সট কুৱেশ্যন, নৱগ্ৰহ মন্দিৰ গুৱাহাটীৰ কোনটো পাহাৰৰ শিখৰত অৱস্থিত? ইয়াত 4টা অপশ্যন দিয়া আছে আৰু তাৰ ভিতৰত শুদ্ধ উত্তৰ হৈছে অপশ্যন খ, চিত্ৰাচল পাহাৰ। ইয়াৰ পিছত নেক্সট কুৱেশ্যন, আহোমসকলে কোন চনত ব্ৰহ্মপুত্ৰ উপত্যকাত প্ৰৱেশ কৰিছিল? ইয়াত 4টা অপশ্যন দিয়া আছে আৰু তাৰ ভিতৰত শুদ্ধ উত্তৰ হৈছে অপশ্যন গ, 1228 চনত আহোমসকলে পোনপ্ৰথম ব্ৰহ্মপুত্ৰ উপত্যকাত প্ৰৱেশ কৰিছিল। আৰু আহোম ৰাজ্যৰ প্ৰতিষ্ঠাতা আছিল চুকাফা। এইটো আপোনালোকে মনত ৰাখি থৈ দিব। ইয়াৰ পিছত নেক্সট কুৱেশ্যন, আহোম সাম্ৰাজ্যৰ প্ৰথম ৰাজধানী ক'ত আছিল? ইয়াত 4টা অপশ্যন দিয়া আছে আৰু তাৰ ভিতৰত শুদ্ধ উত্তৰ হৈছে অপশ্যন গ, চৰাইদেউ। এইটো খুব ইম্পৰ্টেণ্ট কুৱেশ্যন হয়, আপোনালোকে মনত ৰাখি থ'ব। ইয়াৰ পিছত নেক্সট কুৱেশ্যন, অসম বুৰঞ্জীত শুক্লধ্বজ কি নামেৰে জনাজাত? ইয়াত 4টা অপশ্যন দিয়া আছে আৰু তাৰ ভিতৰত শুদ্ধ উত্তৰ হ'ব অপশ্যন ক, চিলাৰায়। চিলাৰায় আছিল শুক্লধ্বজ।
শুক্লধ্বজৰ এটা নাম। ইয়াৰ পিছত নেক্সট কুৱেশ্যন, অসমলৈ অহা প্ৰথমজন চীনা পৰিব্ৰাজক কোন? ইয়াত 4টা অপশ্যন দিয়া আছে আৰু তাৰ ভিতৰত শুদ্ধ উত্তৰ হৈছে অপশ্যন ক হিউৱেনচাং। আৰু হিউৱেনচাং যেতিয়া অসমলৈ আহিছিল তেতিয়া ভাৰতৰ ৰজা কোন আছিল? ভাৰতৰ নহয়, অসমৰ ৰজা কোন আছিল? তেতিয়া অসমত মানে ৰাজত্ব কৰিছিল ভাস্কৰ বৰ্মনে। গতিকে এইটো প্ৰায় সুধি থাকে পৰীক্ষাত, গতিকে আপোনালোকে মনত ৰাখি থ'ব যে ভাস্কৰ বৰ্মনৰ দিনতে হিউৱেনচাঙে অসমলৈ আহিছিল। আৰু ভাস্কৰ বৰ্মনৰ সমসাময়িক এজন ভাৰতৰ ৰজা আছিল। সেই ভাৰতৰ ৰজাজনৰ নাম কি আছিল? সেই ভাৰতৰ ৰজাজনৰ নাম আছিল হৰ্ষবৰ্ধন। সেইটো আপোনালোকে মনত ৰাখি দিব, হৰ্ষবৰ্ধন। ঠিক আছে। ইয়াৰ পিছত নেক্সট কুৱেশ্যন, শৰাইঘাটৰ দলং কেতিয়া নিৰ্মাণ কৰা হৈছিল? ইয়াত 4টা অপশ্যন দিয়া আছে আৰু তাৰ ভিতৰত শুদ্ধ উত্তৰ হৈছে অপশ্যন গ 1962 চনত। ইয়াৰ পিছত নেক্সট কুৱেশ্যন, পথৰুঘাটৰ ৰণৰ স্থলী আছিল। ইয়াতে 4টা অপশ্যন দিয়া আছে আৰু তাৰ ভিতৰত শুদ্ধ উত্তৰ হৈছে অপশ্যন ঘ দৰং জিলাত। দৰং জিলাত হৈছিল পথৰুঘাটৰ ৰণ। আৰু যদি কেতিয়াবা সুধিব পাৰে যে কেতিয়া হৈছিল, সেইটো আপোনালোকে মনত ৰাখিব যে 1894 চনত পথৰুঘাটৰ ৰণ সংঘটিত হৈছিল। ইয়াৰ পিছত নেক্সট কুৱেশ্যন, বামুণীগড়ৰ টাই আহোম নাম কি আছিল? আৰু বামুণীগড়ৰ টাই আহোম নাম আছিল, ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন ক চুডাংভা। ইয়াৰ পিছত নেক্সট কুৱেশ্যন, তলৰ কোনটো শোধনাগাৰক অসম চুক্তিৰ শোধনাগাৰ হিচাপে জনা যায়? ইয়াত 4টা অপশ্যন দিয়া আছে আৰু ইয়াৰ ভিতৰত শুদ্ধ উত্তৰ হৈছে অপশ্যন ক নুমলীগড়। নুমলীগড়ক অসম চুক্তিৰ শোধনাগাৰ হিচাপে জনা যায়। ইয়াৰ পিছত নেক্সট কুৱেশ্যন, অসমৰ সাক্ষৰতাৰ হাৰ হ'ল? ইয়াত 4টা অপশ্যন দিয়া আছে আৰু তাৰ ভিতৰত শুদ্ধ উত্তৰ হ'ব অপশ্যন খ 72.19%। ইয়াৰ পিছত নেক্সট কুৱেশ্যন, মাটিকালিৰ ক্ষেত্ৰত অসমৰ সৰ্ববৃহৎ জিলাখনৰ নাম কি? ইয়াত 4টা অপশ্যন দিয়া আছে আৰু তাৰ ভিতৰত শুদ্ধ উত্তৰ হৈছে অপশ্যন ক কাৰ্বি আংলং। ইয়াৰ পিছত নেক্সট কুৱেশ্যন, অসমৰ কোনখন জিলাত সাক্ষৰতাৰ হাৰ সৰ্বাধিক? ইয়াত 4টা অপশ্যন দিয়া আছে আৰু ইয়াৰ ভিতৰত শুদ্ধ উত্তৰ হৈছে অপশ্যন গ কামৰূপ মহানগৰ। ইয়াৰ পিছত নেক্সট কুৱেশ্যন, অসমে আন্তৰ্জাতিক সীমান্ত স্পৰ্শ কৰা দেশ কেইখন হ'ল? এতিয়া ইয়াত সুধিছে যে অসমে কিমানখন দেশক মানে স্পৰ্শ কৰি আছে, সেইটো হৈছে। আৰু ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন গ ভূটান আৰু বাংলাদেশ। ইয়াৰ পিছত নেক্সট কুৱেশ্যন, 2011 চনৰ লোকপিয়লত কোনখন জিলাত সৰ্বাধিক জনসংখ্যা বৃদ্ধি হোৱা দেখা গৈছিল? আৰু ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন গ নগাঁও। বন্ধু বান্ধৱীসকল, আজিলৈ এইখিনিয়ে কুৱেশ্যন আছিল। ইয়াৰ পিছত মই নেক্সট ভিডিঅ'ত আকৌ কিছুমান নতুন কুৱেশ্যন আপোনালোকৰ মাজলৈ লৈ আহিম। যদিহে আজিৰ ভিডিঅ'টো চাই আপোনালোকে ভাল পাইছে, প্লিজ লাইক কৰিব, কমেণ্ট কৰি জনাব। আৰু যদিহে মোৰ ভিডিঅ'সমূহ পাই থাকিব বিচাৰে তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ। জয় অসম।